ডিব্ৰুগড় পাছত ধুবুৰী লোকসভা সমষ্টিক লৈ কংগ্ৰেছত আৰম্ভ হৈছে বিদ্ৰোহ। দলৰ হাইকমাণ্ডলৈ পশ্চিম গোৱালপাৰাৰ বিধায়কৰ বিস্ফোৰক পত্ৰ, গোৱালপাৰাৰ বিধায়ক আব্দুল ৰচিদ মণ্ডলৰ পত্ৰ ৰাজহুৱা, ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ মুকলি অসন্তুষ্টি ব্যক্ত কৰিছে। প্ৰাৰ্থিত্ব ঘোষণাৰ পূৰ্বে 10 মাৰ্চত প্ৰেৰণ কৰিছিল পত্ৰখন। আব্দুল খালেক ৱাজেদ আলী চৌধুৰীক প্ৰাৰ্থিত্ব দিয়াৰ আহ্বান জনাইছিল বিধায়কজনে। আব্দুল হামিদকো প্ৰাৰ্থিত্ব প্ৰদানৰ আহ্বান জনাইছিল আব্দুল ৰচিদ মণ্ডলে। মিয়া সম্প্ৰদায়ৰ নোহোৱাৰ বাবেই ৰকিবুল হুছেইনক স্থানীয় ৰাইজে ভোট নিদিব বুলি আশংকা। ৰকিবুল হুছেইনক বহিৰাগত প্ৰাৰ্থী হিচাপেও পত্ৰত উল্লেখ কৰিছিল আব্দুল ৰচিদ মণ্ডলে। আমি পুনৰবাৰ আপোনালোকক উল্লেখ কৰিছোঁ, আব্দুল ৰচিদ মণ্ডলৰ এই ধৰণৰ কথা বতৰাখিনি আমি দেখিবলৈ পাইছিলোঁ যে প্ৰথম অৱস্থাত ৰেজিতা কমলাক্ষ দেৱ পুৰকাষ্টৰ পৰা আৰম্ভ কৰি বসন্ত দাসে যেতিয়া কংগ্ৰেছৰ পৰা মুকলিকৈ বিধানসভাৰ মজিয়াতে চৰকাৰক সমৰ্থন জনাইছিল, তাৰ পাছত আব্দুল ৰচিদ মণ্ডলো এক প্ৰকাৰ এনেধৰণৰ বিক্ষোভত সোমাই পৰা দেখিবলৈ পোৱা গৈছিলে। ডিব্ৰুগড়ৰ পাছত এইবাৰ ধুবুৰী লোকসভা সমষ্টিক লৈ এই যি বিদ্ৰোহ আৰম্ভ হৈছে, দলৰ হাইকমাণ্ডলৈ পশ্চিম গোৱালপাৰা বিধায়কগৰাকীয়ে বিস্ফোৰক পত্ৰ প্ৰেৰণ কৰিছে। গোৱালপাৰা বিধায়ক আব্দুল ৰচিদ মণ্ডলে এই পত্ৰ ৰাজহুৱা কৰা হৈছে। ৰকিবুল হুছেইনৰ প্ৰাৰ্থিত্বক লৈ মুকলি অসন্তুষ্টি ব্যক্ত কৰা পৰিলক্ষিত হৈছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।